এতিয়া এয়া বন্ধ কৰি দিয়েছে এতিয়া চুমকি আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল কি খবৰ আপোনালোকৰ আশা কৰোঁ খবৰ নিশ্চয় আপোনালোকৰ ভালে আৰু মোৰতো ভালেই আজি আপোনালোকৰ লগত মোৰ ডেইলি লাইফটো শ্বেয়াৰ কৰিম অলপ চলপ আৰু দিনটো কেনেকৈ কি কৰোঁ ঘৰতে যিহেতু বৰষুণৰো বতৰ আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব তো বলক ভিডিঅ'টো আৰু তাকে চুচব এতিয়া নতুন নতুন আইটেম বনাই থাকে কাৰণে আমিও খাব পাওঁ টেষ্টি হয় কিছুমান আৰু বহুতে আজি কাষ্টাৰটো বহুত টেষ্টি হৈছে মই খাই কিনে গম পাইছোঁ তো যদি আপোনালোকে কেতিয়াবা বনাবলৈ খোজে তেতিয়াহ'লে মই লিংকটো পাৰ দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব বৰষুণ চাই বহি আছো আৰু কি কৰি চাই কিবা এটা ভাল লাগে ন বৰষুণৰ একদম প্ৰভাৱ পৰি কৰি আছা একেবাৰে ভাল লাগিছে আৰু বহি কিনে এয়া বৰষুণ চাই আছো মই এতিয়া কি বনাম মটৰৰ চাটনি এটা বনাম আৰু আপোনালোককো দেখাই আছোঁ যিহেতু বৰষুণ বতৰ আপোনালোকে এনেকৈ খাব পাৰিব একদম ফটককৈ হ'ব তো বলক বনাওঁ ষ্টাৰ্ট কৰোঁ নে কি ক চুমকি খাবানে তুমি খাবানে খাবা আমাৰ চুমকিয়ে কিন্তু মটৰ খাই বহুত ভাল পায় ন হয়নে খাই দি দিয়া বাই বাই দি দিয়া বাই বাই ছাবস্ক্ৰাইব কৰি দিবা লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা বাই বাই এয়া চাওক পিঁয়াজ জলকীয়া ধনিয়া এনেদৰে মই কাটি লৈছোঁ সৰুকৈ আৰু নেমু এপিচ এইখিনি এয়া ভিজাই থোৱা মটৰ আৰু মানে বইল কৰি লৈছিলোঁ বইল কৰি ল'লে বেছি টেষ্টি লাগে এইখিনি ইয়াতে মিলাই দিছোঁ চাওক চুমকিও খাই বহুত মানে ভাল পায় আৰু জলকীয়াটো নাখায় বাৰু এয়া নিমখ দিছোঁ পৰিমাণ অনুযায়ী তাৰপিছত একে কি দিম জানে এতিয়া দিম অকণমান এয়া জিৰাৰ গুড়ি দিছোঁ আৰু এতিয়া চাট মচলা দিম মমি আধা চামুচ চাট মচলাটো দিলে বোলে হজম হয় আৰু টেষ্টটো এটা ফ্লেভাৰ আহে আৰু আৰু সেইকাৰণে চাট মচলা দিছোঁ এয়া চাওক এইখিনি আৰু এয়া মিঠাতেল দিছোঁ আমি এয়া মিঠাতেল দিছোঁ আৰু এতিয়া নেমুখিনি আঁতি দিছোঁ আৰু এইখিনি পূৰা ভালদৰে মিশ্ৰণটো কৰি ল'ম তেতিয়াহে টেষ্ট হ'ব নিমখ মানে জলকীয়া ভালদৰে হ'ব চাওক এইখিনি এনেদৰে আমি সানি লৈছোঁ হাতেৰে সানিলে বেছি ভাল হয় কাৰণ বস্তুখিনি ভালদৰে খানাও যাব সেয়াই আৰু কৰি দি আছে এতিয়া এয়া চাওক একদম টেষ্টি লাগে আপোনালোকে কেতিয়াবা খাবচোন ধুনীয়াকৈ মাকে ষ্টাইল কৰি দিছে এয়া চাওক অ' তাক পিন্ধাই নাই এতিয়া আমি চিনো আৰু মই যাম পু যাম মই গৈ আছোঁ ফুৰিবলৈ ক'ত গৈ আছোঁ জেগাটো পিছত ডিচাইড কৰিম এতিয়া যাই আছোঁ ভিডিঅ'টো সিফালৈকে চাই থাকিব এয়া চুমকি ঘৰ আহি পায় উৎপাত এয়া চাওক ফূৰ্তি ফুৰিব যোৱাই
কৈছিলোঁ যে চুমকি মানে ফুৰাব লৈ গ'লোঁ কিন্তু ভিডিঅ' কৰা নহ'ল কাৰণ যি অৱস্থা আছে বৰষুণত একদম ত' সেইকাৰণে ব্লগ কৰা নহ'ল আৰু ঘৰত আহিলোঁ ফাইনেলি আৰু ঘৰত আহি আৰু ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ আৰু দিনটো আজি চুমকিৰ লগতে থাকিলোঁ কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব কিন্তু আৰু যদিহে ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰিব থেংক ইউ।